নমস্কাৰ মই অজিত গগৈয়ে মই আপোনালোকক বিশেষ এটা মানে কথা ক'ব বিচাৰিছোঁ লৈছোঁ আপোনালোকে মন দি শুনিব যিটো আমাৰ খুচুৰা মুদ্ৰা পইচা থাকে এটকীয়া বা দুটকীয়া পাঁচটকীয়া দহটকীয়া সেই পইচাবিলাক মানে হয় ভেলু আছে যিটো ইউটিউবত আপোনালোকে দেখে যে কয় যে এটা এটকাত লাখ টকা পাঁচ লাখ টকা আৰু পইচা নোট পইচা পুৰণিবিলাকত যে কথাবিলাক হয় ৰিয়েল একচুৱেলি সেইটো নহয় আছে তেনেকুৱা পইচা কেইখনমান চঞ্চাই আছে যিটো আমাৰ এটকীয়া ঊনৈছশ আপোনাৰ এইট্টি থ্ৰিও তিৰাশী চনৰ এটকীয়া যিটো আছে ছিক্স পইণ্ট কিমান মানে আছে সেইটো এ এটকীয়াটো সেই এটুকীয়াটো মানে হয় ৰেট হয় সেইটো বৰ্তমান মই জনাবগৈ সেইটো এটুকীয়া দুহেজাৰ টকামান ৰেট গতিকে লয় আৰু যিটো ডাঙৰ এইটো ইয়াত তাতকৈ ওলাইছিলে পইচাকেইটা মই ইমানটো এতিয়ালৈকে লৈ লোৱা নাই কিছুমান মই আপোনালোকক মই মানে এটাই ক'ব বিচাৰোঁ আপোনালোকে সেই তেনেকুৱা পুৰণি পইচাবিলাক গোটাই যাওক গোটাই গ'লে মানে এটা এবছৰমান পাছত মই এতিয়া নতুনকৈ কালেকশ্যন কৰিব শিকিছোঁ ত' কালেকশ্যন মই ছমাহন হ'ল কৰি যোৱা ছমাহৰ পাছত মই এতিয়া আজি মই পইচাসমূহ আপোনালোকক দেখাম উলিয়াই কিনে তো গতিকে লৈ আপোনালোকে চাব তেনেকৈ মানে সেই পইচাবিলাকত হয় পাঁচ টকাৰ এটাত মই কুৱেন এডুকেশ্যন লাগে আপোনাৰ দেলহিত লাগে গোৱাত লাগে আমাৰ অসমত এতিয়ালৈকে সেইটো হোৱাগৈ নাই তো গতিকে লৈ হয়তো গুৱাহাটীত আহিব বুলি শুনিছোঁ যিটো কুৱেন এডুকেশ্যন লাগে তো গতিকে লৈ আপোনালোকে বৰ দীঘলীয়া নকৈ মই আপোনালোকক প্ৰথমবাৰ দেখাইছোঁ আপোনালোকে তেনেকৈ গোটাই যাব আৰু মই আশা পাতি আৰু বাকী আৰু নোট নটৰ পইচাৰ বিষয় লৈ মই ছেকেণ্ড ভিডিঅ'ত দেখাম দেৰি নকৰি আপোনালোকে ভিডিঅ'টো চাওক শেষলৈকে আৰু পইচাসমূহ চাওক ত' তাকেই কয় আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব তো ছাবস্ক্ৰাইব কৰি দিব গতিকে লৈ আপোনালোকক আপোনালোকৰ মৰম পালে আৰু ভাল লাগিব আৰু নতুন নতুন কথা ক'বলৈ মানে জনাবলৈ আপোনালোকক চেষ্টা কৰিম তো যে মোৰ লগতে আপোনালোকেও উন্নতি পথত আগবাঢ়ক তো গতিকেলৈ হয় সত্য কথা এডমিশ্যন লাগে তো গতিকে লৈ ইয়াত পইচা মানে যিটো চন চাই চন চাই চাই ভাগ কৰি যাব আপোনালোকে যি লোৱা মানুহ হায়েক্টৰ আছে তাত এডমিশ্যনটো লৈ গ'লে মানে নিশ্চয় পইচাবিলাক লৈ লওঁ আৰু যেনে হ'লেও নিজৰ পইচাটো আখিৰ গোট খাবগৈ এটা মজাটোৱে বেলেগ আহিব যেতিয়া নেকি এক বছৰৰ পাছত গোটেই পইচাসমূহ আপোনাৰ কালেকশ্যন কৰি ৰাখি কিনে আচলতে এটা নিজৰ পুঁজি গোট খাবগৈ পুঁজিটো যেতিয়া নেকি এক লগত এবছৰ পাঁচ বছৰ পাছত চাব আপোনাৰ মজাটোৱে বেলেগ লাগিব ফূৰ্তিটোৱে বেলেগ আহিব যিকোনো এটা নিৰ্দিষ্ট কামত লগাব পাৰিব তাকে কৈ মই ভিডিঅ'টো আৰু লেকচাৰ কাহিনী নামাৰোঁ ভিডিঅ'টো চাওক শেষলৈকে মই যেতিয়াৰ পৰা শিকিলোঁ এনেকৈ গোটাই গ'লোঁ গোটাই গ'লেও আপোনালোকে নিজে চাওক কিমান পইচা মানে অনুভৱ কৰিব নোৱাৰোঁ এইখিনি পাঁচটকীয়া আৰু এনেকুৱা যিটো এইবিলাক কচিন দেখিছে নহয় এইটো মানে ক্ৰচিন এটুকীয়া এই পইচাটো এই ক্ৰচিনৰ এই পইচাটো এইটো পইচা মানে বহুত ভেলু আছে আৰু এনেকুৱা পইচাবিলাক আগৰ এটকীয়া এইবিলাক বহুত মানে ভেলু আছে মানে ডিমাণ্ড আছে আৰু এনেকুৱা যিবিলাক ছবি থকা ফটো যিটো পইচাসমূহ ছবি থাকে সেনেকুৱা পইচাবিলাকত বেছি মানে ভেলু আছে আৰু এনেকুৱা এটকীয়া আগৰ এটুকীয়া মই যিহেতু পূৰা জমা কৰি দিছোঁ আৰু কোনোবাই যদি বিচাৰে নহয় পুৰণি এটকীয়া কিনিবলৈ মই দিবলৈ ৰাজি আছোঁ আৰু এনেকৈ চাওক সকলো মই এনেকৈ মানে মানে চন চাই চাই চন কোন চনৰ পইচা কেনেকৈ সেনেকৈ ভাগ কৰি যাব কাৰণ দিবলৈ আৰু থ'বলৈ উজু হয় কোন চনৰ পইচা এইবোৰ চব এনেকৈ চব মানে পলিথিনত মই পেক কৰি গৈছোঁ মানে চন চাই চাই এইবিলাক চব পইচা কিমান টকা গোট খাই গ'ল মই নিজেও মানে পাব নহয় ইয়াত ইয়াতো ৰাখিছোঁ বক্সটো ৰাখিছোঁ মানে য'ত যেনেকৈ পাওঁ আৰু যিখিনি বেছি দৰকাৰী যিটো ভেলি বল মই সেইখিনি এক্সট্ৰাকৈ মানে এতিয়া সেইখিনি উলিয়াই নাই ভিতৰত ৰাখিছোঁ আৰু এইটোতো গোটেইটো পইচাই হৈ আছে এইটো দেখিছে ত এইটোত মানে যিখিনি মানে মই যিমান জানো তো বুজা বুজাৰ ক্ষেত্ৰত মানে সেইটোত মানে সেইখিনি পইচা চন চাই চাই ভাগ কৰি ভাগ কৰি ৰাখিছোঁ তো গতিকে এনেকৈ জমা কৰিব এটা সময়ত কিমান টকা য গো গোট খালে ছ পাঁচ বছৰ পাছত মই আজি কালেকশ্যন কৰা হয়তো ছমাহৰ পাছত ইমান ইমান পইচা গোট খাইছেগৈ তো যদি পাঁচ বছৰত মই পাঁচ বছৰ পাছত এইখিনি গোটেই হয় চেল হয় নহয় কিন্তু নিজৰ পইচাটো হাতত গোট খাব নিজৰ পাঁচ বছৰ পাছত যদি একেলগত সমূহ গিনি কৰিও তেতিয়া মানে মজাটো বেলেগ আহিব তো গতিকেলৈ আপোনালোকে এটকা দুটকা পাঁচ টকা সদায় এনেকৈ থৈ যাওক থৈ যাওক তাৰপিছত পাঁচ বছৰ পাছত দহ বছৰ পাছত খোলক আৰু বেংকতো কোনো নল'ব বাৰু ইউটিউবত কোনো ফেট ভিডিঅ' আহিছে এটকাত পাঁচ লাখ দিব সেইটো মিছা কথা কিন্তু এটকাত মেক্সিমাম আপুনি দুটকা পাঁচ টকা হ'লেও পাব তাৰমানে এটকা পইচাত পাঁচ টকা হ'লেও ভেলুব চৰকাৰে দিব আৰু সেইটো কয় এডুকেশ্যনটো মানে সেইটো বাৰে বাৰে মানে যিটো অৰিজিনেল হয় গোৱাত লাগে দেলহীত লাগে আমাৰ অসমতহে নাই তো গতিকেলৈ আপোনালোকে তেনেকৈ জমা কৰি যাওক মানে এটা পাঁচ বছৰ পাছত কিমান টকা গোট খালে সেইটো আপোনালোকে মজাটো যেতিয়া গন্তি কৰিব আৰু মজাটো বেলেগ লাগিব ঠিক আছে ইয়াকে কয় আৰু নেক্সট ভিডিঅ' বনাম বুলি ভাবোঁ যদি আপোনালোকে ভাল পায় ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব যিমান পাৰে তো আগলৈ আৰু নোট আছে নোট নোটৰ বিষয়ে আপোনালোকক জনাম যদি আপোনালোকে লাইক কমেণ্ট যদি শ্বেয়াৰ কৰে নোট নোটৰ বিষয়লৈও আপোনালোকক জনাবলৈ মই চেষ্টা কৰিম যদি ভাল লাগে আপোনালোকে সেইকাৰণে লাইক কমেণ্ট কৰিব ঠিক আছে আছে আজি ঊনৈছশ আশী চনৰ এইটো এটকীয়া দেখিছে নহয় আৰু এইটো আছে ঊনৈছশ ছেভেণ্টি নাইনৰ এটকীয়া আৰু চেভেণ্টি এইট আপোনালোকে দেখিছে এইটো তো এনেধৰণে পইচাবিলাক এইটো ঊনৈছশ ছেভেণ্টি চেভেন আৰু এইটো দেখিছে নহয় একদম চেভেণ্টি এইটো ছিক্স আৰু ইয়াত আছে লাষ্টত আছে আপোনাৰ এইটি এইট্টি ওৱানো আছে দেখিছে ন এইটি ওৱান আছে এইট্টি ওৱান আৰু এনেকুৱা দহটকীয়াবিলাক চাওক আপোনালোকে যদি বজাৰত যদি যিবিলাক দহটকীয়া পাব এই ক্ৰছ চিন বুলি কয় এইফালে আছে ইয়াত হ'ল এয়া ওচৰটো হ'ল ইয়াত পোন্ধৰটা লাচ থাকিব আৰু এনেকৈ মাজত এনেকুৱা মানে ক্ৰছ চিন থাকিব এনেকুৱা যদি পইচা পায় আপোনালোকে কালেকশ্যন কৰি ৰাখিব ইয়াত এটা দহটকীয়াত সময়ত আপোনালোকে হয়তো এশ টকা এটা পইচাত পাব এটা দহ টকাত মানে এশ টকা এটা পাব সময়মতে দেই তো এনেকুৱা মানে খুব মানে প্ৰয়োজনৰ এইবিলাক আমি যিহেতু বজাৰ কৰোঁ বজাৰ হাত যদি বাছি যায় এনেকুৱা এটকীয়াবিলাক আপোনালোকে ৰাখিব এটা সময়ত জমা কৰি যাব জমা কৰি যাব আপোনালোকে কিমান জমা হ'ল নিজে ক'ত মই চাওক মই কালেকশ্যন কৰোঁ মোৰ ইয়াত কিমান পইচা আছে আম এইখিনি কৰচিন এইখিনি কৰচিন দুটকীয়া আৰু এইখিনি টাইগাৰ টাইগাৰ দুটকীয়া চব এনেকৈ বস্তুবিলাক কালেকশ্যন কৰিব এইবিলাক হ'ল চাৰিয়নী দেখিছে নহয় এইবিলাক এক পইচা আৰু বিছ পইচা আৰু তেনেধৰণে এইবিলাক হ'ল আগৰ দিনৰ আঠনি আঠনি পইচা এয়া হ'ল এইবিলাক দেখিছে ন ভালকৈ চাওক পইচাবিলাক এইবিলাক পইচা চিত্ৰৰঞ্জন দাস এনেকুৱা এটকীয়া আৰু সকলোতো মানে পইচা এনেকৈ আপোনালোকে পইচাবিলাক যিধৰণে দেখাইছোঁ সেইদিনা কালেকশ্যন কৰি বাচি বাচি থৈ যাব এটা সময়ত এই পুৰণি যিবিলাক চাৰিআলি এতিয়া নচৰা হ'ল পাবলৈ নাই আপোনালোকে যদি পায় ক'ৰবাত হাতত এনেকুৱা দহ পইচি এইবিলাক এটা দহ দহ পইচাত হয়তো এতিয়া বৰ্তমান চলি আছে পঞ্চাছ টকা এনেকুৱা সৰু দেই সেই সৰু দহ পইচাটো দেখিছে ন মই মহালৈকে দেখাইছোঁ আপোনাৰ জোৰকৈ ত' আৰু এনেকুৱা আঠনিবিলাক এটা সময়ত মানে এটা আঠনি হয়তো দুশ টকালৈকে পাব সেইবিলাক মানে আপোনালোকে কালেকশ্যন কৰিব কিন্তু মোক নালাগে আপোনালোকে এডমিশ্যন লাগে তাত মানে দেখা পাব কিন্তু ইউটিউবত বহুত থ্ৰেড ভিডিঅ' দেখায় কিন্তু সেই হিচাপে লাখ টকা এটাৰ পইচা এটকাত কোনো লাখ টকা নিদিয়ে সেইটো ভুল কথা সেইবিলাক মনত নানিব এটা পইচাত লাখ টকীয়া হয় পইচা লাখটকীয়া আছে কিন্তু পইচাখিলা তেনেকুৱা হ'বও লাগিব ধৰক যেনেকৈ পাঁচটকীয়া চাওক মই হাতত লৈ দেখাইছোঁ এনেকুৱা পাঁচটকীয়াবিলাক এইবিলাক দেখিছে ন অ এনেকুৱা পাঁচটকীয়া এইকেইটা দেখিছে ন এনেকৈ মাজত কৈছে যে এনেকুৱা পাঁচটকীয়াখিনি আপোনালোকে এটা পাঁচ টকাত এতিয়া বৰ্তমান কৰে এটা পাঁচটকীয়াত বিছ টকা দিয়ে এটা পাঁচ পাঁচ টকাত মানে পোন্ধৰ টকা বেনিফিট তো এনেকৈ যদি সমূহ যদি কালেকশ্যন কৰি গোটাই ৰাখিব পাৰে আপুনি দহ বছৰ পাছত আপুনি নিজে নাভাব ভাবিব নোৱাৰিব যে কিমান টকা আপোনাৰ পাঁচশ পাঁচশকৈ জমা হৈ গ'ল পইচাটো পাঁচটকীয়া এইটো কাপোৰ কাপল নিকল বুলি কয় এই গধুৰ আগৰ পাঁচটকীয়া এইটো গধুৰ পাঁচটকীয়া দেখাইছোঁ খালী পইচা সদায় পইচাটো মানে চাফ চিকুণ হ'ব লাগে চফা হ'ব লাগে তেতিয়া মানে সেইটো ৰেটটো অলপ বেছি পোৱা যায় যদি লেতেৰা ফেতেৰা হয় তেনেহ'লে ইয়াৰ কোনো পাঁচ টকাত হয়তো পাঁচ টকাহে পাব পাৰে কিন্তু যদি চাফ চিকুণ হয় যদি আগৰ এনেকুৱা পাঁচ টকীয়া হয়তো এটা পাঁচ টকাত বিছ টকা বৰ্তমান কুৱেণ্ট এডুকেশ্যন বিছ টকা দিয়ে সেইটো আপোনালোকে চাব